ছফ্টৱেৰ ইঞ্জিনিয়াৰিঙৰ কেৰিয়াৰ বাদ দি গাঁৱৰ এজন যুৱকে আৰম্ভ কৰিছে লোকেল কুকুৰা পালক মই আপোনাৰ নেৰিষ্ট ইউনিভাৰ্চিটিত কম্পিউটাৰ ছফ্টৱেৰ ইঞ্জিনিয়াৰিং কৰি আছিলোঁ তাৰপিছত কৰি থকাৰ পিছত সেইটো কামত কৰিলোঁ অলপ বেছি ভাল নালাগিলে তাৰপিছত নিজেই কিবা এটা কৰোঁ বুলি ভাবি পেলাই চালোঁ বহুত তাৰপিছত দেখিলোঁ আমাৰ থলুৱা যিটো লোকেল মুৰ্গী সেইটো প্ৰায় নোপোৱা নিচিনাই হৈ গৈছে সেইটো কাৰণে ওচৰৰ দাদা এজন আছিলে তাৰপিছত দাদাকো সুধিলোঁ তাৰপিছত দাদাই যথেষ্ট হেল্প কৰি দিলে তাৰপৰা তেনেকৈ আপোনাৰ আৰম্ভ কৰিলোঁ প্ৰথমতে আপোনাৰ দুশ দুশমান দি মানি পেলাই ঘৰতে জগালোঁ তাৰপিছত জগাই পেলাই এক্স ৰে মেচিনত ইনকভ মেচিনত জগালোঁ জগাই পেলাই তেনেকৈ আৰম্ভ কৰিলোঁ দীপজ্যোতি শইকীয়া নামৰ নাৰায়ণপুৰৰ এই যুৱকজনে গঢ়ি তুলিছে এখন বিশাল লোকেল কুকুৰা ফাৰ্ম শইকীয়া প'লট্ৰি ফাৰ্মলৈ আপোনালোকক স্বাগতম জনাইছোঁ মই এখন লোকেল মুৰ্গীৰ ফাৰ্ম খুলিছোঁহি তাতে দেখুৱাব বিচাৰিছোঁ আপোনালোকক সেইখিনি যিখিনি দেখিছে ইয়াৰ আপোনাৰ কণীপৰা মুৰ্গী আছে ইয়াত ষাঠি সত্তৰজনীমান মুৰ্গী আছে ইয়াত আপোনাৰ কণীপাৰ ইয়াতে ফাৰ্মখন মই তিনিটা ভাগত ভাগ কৰিছোঁ আপোনাৰ ইয়াত কণীপাৰাখিনি থাকে তাৰপিছত ইয়াৰ যিটো কাষৰটো সেইটোতো আপোনাৰ যিখিনি একমাহ ডেৰমাহ হৈছে সিহঁতক ইয়াত ৰাখোঁ প্ৰায় ছশ গ্ৰামমান ৱেইটৰখিনি ইয়াত থাকে ইয়াত আপোনাৰ অঁ এইখিনি আপোনাৰ দানা চানা খুৱাই মেলি আৰু একমাহৰ পিছত সিহঁতক তালৈ দি দিব পৰা হ'ব তিনিমাহ হোৱাৰ লগে লগে ইহঁতৰ এক কেজি ওজন হৈ যায় এইটো পাৰ্টত আপোনাৰ যিখিনি ডেৰ মাহমান হৈছে সিহঁতক ইয়াত ৰাখোঁ মানে আপোনাৰ ছশ গ্ৰাম মান ৱেইটলৈকে সিহঁতক ইয়াত ৰাখো এইখিনি সেইখিনি আপোনাৰ যিখিনি এক কেজি হৈ গৈছে এক কেজি চাইজৰখিনি ইয়ালৈ গুচি যায় এক কেজি এশ দুশ এনেকুৱা হোৱাৰ লগে লগে তালৈ দি দিওঁ যাতে আপোনাৰ তিনিটা মাহত তিনিটা বেটছ মই ওলাব পাৰোঁ প্ৰতি মাহতে এটা এটা বেটছকৈ বেচিব পাৰোঁ হয় তেনেধৰণে কৰা হৈছে আৰু এতিয়া ট'টেল গোটেই কণীপাৰলৈকে মিলাই পেলাই মোৰ সাতশমান মুৰ্গী আছে ইয়াত সাতশ মুৰ্গী হয় এতিয়া বেছি বিক্ৰী কৰিব পাৰি ইয়াত এক কেজি চাইজৰ এইখিনিত আপোনাৰ মই আপোনাৰ এক কেজি ওপৰত হ'লে বিক্ৰী কৰোঁ এক কেজি এশ দুশ এনেকুৱা ইয়াত আপোনাৰ এই এইখিনি ইয়াতে থাকে ৰাতি আপোনাৰ এক কেজি চাইজৰ ছশ গ্ৰামৰ চাইজৰখিনি ছশ পাঁচশ গ্ৰাম ছাইজৰ বাকী যিখিনি দুৰ্বল পোৱালি ধৰি লওক খাবলৈ পোৱা নাই কমকৈ ইয়াত সিহঁতি সৰুখিনিয়ে খাবলৈ নাপায় সেই সৰুখিনিক মই ইয়ালৈ দি দিওঁ তেতিয়া ইয়াত সিহঁতি বেয়া দি দিছোঁ যাতে এইখিনি উৰি পেলাই ইয়ালৈ যাব নোৱাৰি নহ'লে তালৈ গ'লে আকৌ সৰুখিনিক খাব নিদিয়ে খুটি দিয়ে যে সেইটো কাৰণে ইয়াত আপোনাৰ দি দিছোঁ দুৰ্বল দুৰ্বল দুৰ্বলখিনি খাবলৈ কমকৈ পাইছে সৰু হৈ আছে ধৰি লওক এইখিনি এতিয়া তিনিশ গ্ৰামমানহে ৱেইট হৈছে সেইখিনিক তালৈ দি থওঁ মানে তাৰপিছত যেতিয়া বৰ্ডিং কৰা হয় বৰ্ডিং কৰাৰ পিছত মই ইয়াত ৰাখোঁ সেইটো জেগাত বৰ্ডিঙৰখিনি ইয়াত থাকে ইয়াতো তিনিটা ভাগত মানে সপ্তাহত পোৱালি ওলাই থাকে মোৰ ভেকচাৰীৰ পৰা সেইটোপৰা মই আপোনাৰ ইয়াত ভাগ ভাগ কৰি থোৱা আছে সেইখিনি এসপ্তাহত এইখিনি ওলাই লয় ইয়াত নেক্সট সপ্তাহত সেইখিনি তেনেধৰণে চাৰিটা ভাগ আছে ইয়াত চাৰিভাগত ভাগ কৰি থোৱা আছে ইয়াত আপোনাৰ যিখিনি কেজি চাইজৰখিনি সেইখিনি ইয়াত থাকে আৰু ইয়াত বিক্ৰী আছে এই কুকুৰা ফাৰ্মত এতিয়া সাতশৰো অধিক কুকুৰা আছে প্ৰতি মাহত দুশটাকৈ কুকুৰা নতুনকৈ সোমোৱা হয় ফাৰ্মখনত এতিয়া এক কেজি ওজনৰ পৰা আৰম্ভ কৰি ছশ গ্ৰামলৈকে তিনিটা আকাৰত সুকীয়া সুকীয়াকৈ ৰখা হৈছে কুকুৰাবোৰ প্ৰতিমাহে যাতে এহেজাৰ কুকুৰা বিক্ৰী কৰিব পাৰে তাৰে লক্ষ্য লৈ অগ্ৰসৰ হৈছে দীপজ্যোতি উপাৰ্জনলৈ স্বাগতম জনাইছোঁ আৰু আমাৰ উপাৰ্জনত আচলতে মুৰ্গী পালন কৰা তুমি এগৰাকী অন্যতম কনিষ্ঠ খেতিয়ক গতিকে মই জানিব বিচাৰিছোঁ যে কেনেধৰণে ইয়ালৈ তুমি আহিলা আৰু কি পঢ়ি আছিলা কেনেধৰণৰ জীৱন আছিলে তোমাৰ কেনেকৈ আকৌ ফাৰ্মিং লাইনলৈ আহিলা গোটেই কথাখিনি যদি এবাৰ তুমি তোমাৰ মুখেৰে কোৱা মই আপোনাৰ নেৰিছ ইউনিভাৰ্চিটিৰ কমিটিয়া ছফ্টৱেৰ ইঞ্জিনিয়াৰিং কৰি আছিলোঁ তাৰপিছত কৰি থকাৰ পিছত সেইটো কামত কৰিলোঁ অলপ বেছি ভাল নালাগিলে তাৰপিছত নিজেই কিবা এটা কৰোঁ বুলি ভাবি পেলাই চালোঁ বহুত তাৰপিছত দেখিলোঁ আমাৰ থলুৱা যিটো লোকেল মুৰ্গী সেইটো প্ৰায় নোপোৱা নিচিনাই হৈ গৈছে সেইটো কাৰণে ওচৰৰ দাদা এজন আছিলে তাৰপিছত দাদাকো সুধিলোঁ তাৰপিছত দাদাই যথেষ্ট হেল্প কৰি দিলে তাৰপৰা তেনেকৈ আপোনাৰ আৰম্ভ কৰিলোঁ প্ৰথমতে আপোনাৰ দুশ দুশমান দি মানি পেলাই ঘৰতে জগালোঁ তাৰপিছত জগাই পেলাই এক্স ৰে মেচিনত ইনক্ৰভেউটৰ মেচিনত জগালোঁ জগাই পেলাই তেনেকৈ আৰম্ভ কৰিলোঁ আইডিয়াটো কেনেকৈ আহিলে যে এখন মুৰ্গী ফাৰ্ম খুলিম বা কিবা কৰিমডিয়াটো মনলৈ কিয় আহিলে য'ত তেনেকৈ মই ইউটিউবতো চাই আছিলোঁ যে কি কৰিব পাৰি নিজাববীয়াকৈ স্বাধীনভাৱে তাৰপিছত তেনেকুৱা এটা দাদাজনৰ ভিডিঅ' পালোঁ গৌতম হাজৰিকা হয় গৌতম দাদাই সেইজনকো সুধিলোঁ দাদায়ো যথেষ্ট হেল্প কৰি দিলে মোক সেই তেওঁ পোৱালি দিলে তেওঁৰ পৰাও পোৱালি আনিলোঁ আনি পেলাই তেনেকৈ ফাৰ্মখন আৰম্ভ কৰিলোঁ তোৰ প্ৰথম কেনেকৈ ঘৰ দুৱাৰ কেনেকৈ বনালে প্ৰথমতে মোৰ পইচা পাতি বিশেষ নাছিলে মই আপোনাৰ খুৰাৰ ল'ৰাকেইজন আছিলে সিহঁতেও যথেষ্ট সহায় কৰি দিলে তাৰপিছত সেয়া আপোনাৰ এইখিনি মই এটকাও নিদিয়াকৈ মোৰ কমপ্লিট ঘৰ বনাইছোঁ মই তাৰপিছত বাকী আপোনাৰ বস্তুখিনি কিনা আছে টিং চিং সেয়া টিংখিনি ডাঙৰকৈ বনাবা মোৰ আপোনাৰ এইটো ডেৰশ ফুট আছে প্ৰথমতে মই টিঙৰ এইখিনিলৈকে বনাইছিলোঁ তাৰপিছত লাহেকৈ ট্ৰিউপালৰ ঘৰটো সিফালে সেইখন মানে ট্ৰিউপাল দিছা ট্ৰিউপাল দিছোঁ অঁপাল ত্ৰিপাল মই পইচা পাতি প্ৰব্লেমৰ কাৰণে মই ট্ৰিউপালটো দিলোঁ টিঙটো তেতিয়া কিনিবলৈ মই সক্ষম নাছিলোঁ কিমান টকাই তুমি এই ফাৰ্মখন আৰম্ভ কৰিলা মোৰ আপোনাৰ ফাৰ্ম এই টিঙৰ ঘৰ এই এই ঘৰটোত আপোনাৰ প্ৰায় ষাঠি হেজাৰমান টকা খৰচা হ'ল টিংখিনিত চল্লিছ হাজাৰ টকা গৈছে বাকী আপোনাৰ ষাঠি হাজাৰ টকা হৈ গৈছে বাকী মই কাম কৰা পইচা দিবলগীয়া হোৱা নাই ঘৰৰ ল'ৰাই কৰি ঘৰৰ লৰাই দিলে আৰু গাঁৱৰ ল'ৰা আৰু তাৰপিছত আৰু ইটো ঘৰ ইটো ঘৰৰ আপোনাৰ এইটো দহ হাজাৰ টকা এটা খৰচ আছে টিউবেল বহুত কমত যায় ট্ৰিপালত যায় ট্ৰিপালটো আপোনাৰ পোন্ধৰশ টকা টিউবেলটো আহি যায় আৰু এইটো ঘৰৰ আপোনাৰ এইটো চল্লিছ ফুট আছে চল্লিছ ফুট আপোনাৰ পোন্ধৰশ টকা টিউবৱেলত হৈ গৈছে মানে বাহটো ঘৰে আচলতে তুমি টিং নলগালাহেঁতেন গম পোৱা নাছিলা নেকি প্ৰথমতে গম পোৱা নাছিলোঁ নহ'লেতো মই টিং নলালহেঁতেন তেতিয়া সেইটো পইচা মই ইয়াত ইনভেষ্ট কৰিব পাৰিলেহেঁতেন চল্লিছ হাজাৰ টকা ৰাখি হ'লহেঁতেন চল্লিছ হাজাৰ টকা ৰাহি হ'ল টকা থৈ গ'লহেঁতেন তেতিয়া তুমি প্ৰথম এনেকুৱা আদৰ্শ ফাৰ্ম দেখিছিলা নেকি টিউপাল লগোৱা যে যি টিউপালগাই কৰিব পাৰি টিউপাল লগাটো মই ইউটিউবতে চাইছিলোঁ তেনেকৈ ইউটিউবত চাই পেলাই তাত দেখিছিলোঁ টিউপাল লগা তাৰপিছত গৌতম দায়েও ক'লে টিউপাল লগাবৰ কাৰণে সেইটোপৰা সেইজনো লগাই থৈছিলে সেইটোপৰা মুৰ্গীটো টিউপাল ব্যৱস্থাটো কৰি দিলোঁ মানে কম খৰচ আৰু এতিয়া তুমি যেতিয়া পুহিবলৈ ল'লা কেনেকৈ ধৰণে তুমি দিম গোটালা বা তুমি কি কি মুৰ্গী এতিয়া কৰি আছা এতিয়া মই অকল লোকেল মুৰ্গী অকল যিটো থলুৱা মুৰ্গীটো লোকেল মুৰ্গীটো সেই মুৰ্গীটোৱেহে মই ইয়াত আছে বাকী বেলেগ ধৰণৰ কোনো মুৰ্গী ইয়াত নাই মিক্স যাতে মই এটা ব্ৰেণ্ড বনাব বিচাৰিছোঁ যে লোকেল মুৰ্গীৰ এখন ফাৰ্ম মানে ডাঙৰকৈ খোলোঁ বুলি ভাবিছোঁ ইয়াত যাতে মই মাহত আপোনাৰ হাজাৰ হাজাৰ মই ছাপ্লাই দিব পাৰোঁ প্ৰতি মাহত হাজাৰ মোৰ এতিয়া তিনিটা তিনিটা বেটছ আছে মোৰ ইয়াত মই প্ৰতি মাহত এতিয়া মই যদি চাকৰি কৰিলোহেঁতেন তেতিয়া মই মাহৰ মই দৰমহাতে পালোহেঁতেন এতিয়া মই এনেকুৱা ছিষ্টেমত কৰিছোঁ যাতে প্ৰতি মাহে মাহে এটা এটা বেটছ মই বিক্ৰী কৰিব পাৰোঁ প্ৰতি মাহত হাজাৰ মুৰ্গী আপোনাৰ বিক্ৰী কৰিলেও চাৰে তিনিশৰ পৰা চাৰিশকৈ হ'লেও আপোনাৰ চাৰে তিনি লাখ টকা তেনেধৰণৰ এহেজাৰ যদি কৰিব পাৰোঁ সেইটোপৰা মই মানে তিনিটা ভাগত ভাগ কৰি পেলাই প্ৰতি মাহে মাহে এটা বেজ বিক্ৰী কৰিব পৰাকৈ মই কৰিম তিনিমাহত তিনিমাহ বয়সত বিক্ৰী কৰিব পাৰি আৰু তে সেইটোৰ পৰা মই তিনিটা বাঁহ আছে মোৰ এমাহত এইটো দিয়াৰ লগে লগে এইটো বিক্ৰী কৰাৰ লগে লগে এইটো তাৰ এইটো বিক্ৰী কৰা এমাহৰ পিছত আকৌ এইখিনি বিক্ৰী কৰিব পৰা হৈ যাম তালৈ দি দিব পাৰিম সেইটো আমাৰ ডাঙৰ হৈ যায় তিনি মাহত আপোনাৰ নশ গ্ৰাম এক কেজি হৈ যায় বিকিব পৰা হৈ যায় আৰু কেনেধৰণে মুৰ্গীৰ কাৰণে সংগ্ৰহ কৰিলা কিমান সংগ্ৰহ কৰিলা কেনেকৈ কোৱা মই ডিমটো আপোনাৰ ইয়াত ওচৰতে গাঁও আছে থলুৱা মুৰ্গী পোহা তেনেকৈ গাঁৱৰ পৰা এটা এটা জাকে ডিম কালেকশ্যন কৰি আনিছোঁ প্ৰথমতে ডিম পাবলৈ নাই বহুত কম মানুহবিলাকে ডিমবিলাক বিক্ৰী কৰিবলৈ মন নকৰে তাৰপিছত তেনেদৰে আনি আপোনাৰ পঞ্চাছটামানকৈ প্ৰথমতে আনিছোঁ পঞ্চাছটা এশটা তেনেধৰণে আনিছোঁ আনি পেলাই আৰম্ভ কৰিছোঁ মানে গাঁৱৰ পৰা হেডশিঙতো হৈছে হয় আপোনাৰ হেডশিঙত আপোনাৰ পাঁচদিনৰ পিছত চেক কৰিব লাগে চেক কৰোঁতে তেতিয়া আপোনাৰ যথেষ্ট বেয়া ওলাই যায় তাৰপিছত আকৌ বিছটামান এশত মানে বিছটামান নজগে এইট্টি পাৰ্চেণ্টমান জগে আৰু প্ৰথম অৱস্থাত প্ৰথম অৱস্থাত হয় আৰু মই জনাও নাছিলোঁ কেনেকৈ কি কি কৰিব লাগে ভালকৈ বহুত বেয়া হয় বহুত বেয়া পাওঁ কিমান পোৱালি ওলালে তাৰ পৰা আপোনাৰ মই প্ৰথমতে দুশ দুশ দিওঁতে আপোনাৰ এশমান পোৱালিহে জগিলে মই এশটামান জগিছে তাৰে এনেকুৱা হেণ্ডিকেপ টাইপৰো আহিছে অলপ হয় তাৰে তাৰ অঁ সেয়া আৰম্ভ হৈছে এশৰ পৰা মই আৰম্ভ কৰিছোঁ লোকেল মুৰ্গী পুহিলে কি তোমাৰ মতে বেলেগ বহুতে আমাৰ ল'ৰাই কয়লাৰ ব্ৰইলাৰ পোহে লোকেল মুৰ্গীটোত আপোনাৰ কষ্টটো কম হয় যথেষ্ট কষ্ট কম হয় আপোনাৰ একেৰাহে এবাৰ আপুনি দানা আৰু পানী দি দিয়াৰ পিছত দিনটোলৈ তাকে নিদিলেও হয় চাই চোৱা চিতা কৰি থাকিলে হ'ল বাকী লাগি থাকিব নালাগে আপোনাৰ ৰাতিপুৱা দিওঁ চাৰ চাৰে ছটামান বজাত দি দিওঁ এবাৰ দি দিয়াৰ পিছত কোনোবা এটা দুটা কেতিয়াবা বাচন খালী হৈ যায় পঞ্চাছটামানৰ এটামান বাচন লাগে তেনেকৈ আপোনাৰ খালী যিটো খালী হৈ যায় দি দিওঁ মাজতে এবাৰ ধৰি লওক আকৌ বাৰটা এটামানত দি দিলোঁ এবাৰ পানীটো মাজে মাজে এবাৰ বাৰু সলাবলগীয়া হয় ইমান তেনেকৈ লাগি থাকিব নালাগে মানে আৰু ইহঁতৰ মৰাৰ সংখ্যাটো বহুত কম কম মৰে বেমাৰ চেমাৰ হৈছিল বেমাৰ চেমাৰ নাই হয় এতিয়ালৈকে মোৰ বেমাৰ হোৱা নাই দৰৱ খুৱাবলগীয়া হৈছিল দৰৱ খুৱাবলগীয়া হয় ভেকচিন কৰিবলগীয়া হয় আপোনাৰ সাত দিনত এটা দিওঁ তাৰপিছত চৈধ্য দিনত দিওঁ আৰু একৈছ দিনত দিওঁ তাৰপিছত নামকেইটা আছে অঁ আপোনাৰ যিটো সাত দিনত দিয়াটো সেইটো এফ ওৱান ৰাণীখেত বুলি কয় তাৰপিছত আপোনাৰ যিটো চৈধ্য দিনত দিয়ে সেইটো আই বি ডি বুলি কয় গাম্বৰু বুলি কোৱা হয় তাৰপিছত আকৌ ৰানখীয়া ৰিপিট কৰিবলগীয়া হয় আপোনাৰ বাইছ দিনত একৈছ বাইছ দিনত তাৰপিছত আৰু যিটো পঁয়ত্ৰিছ দিনত এইটো আপোনাৰ এফ ৱান বুষ্টাৰ বুলি কয় সেইটো দিবলগীয়া হয় আৰু পৰিৱেশটো আপোনাৰ ওখ হ'ব লাগে মোৰ ইয়াত প্ৰথমতে মই ইমান জনা নাছিলোঁ কিন্তু অলপ অলপ পানী ৰুইছিলে কিন্তু যথেষ্ট মানে বালি প্ৰয়োজন এইবাৰ মই বালি দিম বুলি ভাবিছোঁ যাতে মানে আপোনাৰ যদি পানীটো বোকাটো কম হয় তেতিয়াহ'লে সিহঁতৰ বেমাৰ আজাৰো নহয় এনেই নহ'লে জুপোকা লাগি যায় মেইন ওখ হোৱাটো মেইন সেইটো আপোনাৰ পৰিৱেশটো মানে পানীটো ৰুব দিব নালাগে ইয়াত আৰু বেৰাটো বেয়াটো নেট দি পেলাই এনেকৈ সাপ চাপ নেউল চেল সোমাব নোৱাকৈ তেনেকৈ আপোনাৰ মাটিত পুতি দিয়া আছে এইটো নেটটো যিটো নেটটো মাটিত পুতি দিয়া আছে সেইটো নেটবোৰ নেটবোৰত আপোনাৰ এটা এটা এশ ফুটত পাঁচশ টকাকৈ লৈছে তাৰপিছত ওপৰৰ যিটো এইটো নেটটো আপোনাৰ এই নেটটো আপোনাৰ সেই তিনিশ বিছ টকা লৈছে এশ দুখনত দুশ ফুট থাকে নেটটোৱে বহুত সুৰক্ষা দিয়ে হয় হয় নেটটোৱে সুৰক্ষা দিয়ে তো বাহিৰৰ পৰা সাপ চাপ নেউল এইবিলাক আহিব নোৱাৰে আৰু এতিয়া হৈছে অঁ মোৰ আপোনাৰ ডিমটো ইহঁতৰ মোৰ বয়সটো বেছি হোৱা নাই কাৰণে কম পাৰিছে কিন্তু প্ৰথমতে যিখিনি মই ডাঙৰকৈও মুৰ্গী কিনি আনিছিলোঁ গাঁৱৰ এঘৰত পাই পেলাই লোকেল মুৰ্গীটো ডাঙৰকৈ কিনি আনিছিলোঁ তাৰপিছত তাৰ আছে ছাব্বিছজনী সিহঁতে দিম পাৰিছে এতিয়া তেৰটামানকৈ পাৰি আছে বাকী এইখিনি আপোনাৰ ষ্টাৰ্ট দিয়া নাই এতিয়ালৈকে সেইখিনিয়ে দিয়াৰ পিছত মোৰ ট'টেল ষাঠিজনী মাইকী মুৰ্গী দিম পোৱা মুৰ্গী আছে সেই সেইখিনিয়ে পৰা পিছত হৈ যাব তেতিয়া মই আৰু গাঁৱত কালেকশ্যন কৰিব নালাগে বুলি ভাবিছোঁ আৰু কি আশা ভৱিষ্যতে এই ফাৰ্মখনক লৈ ইহঁতক মই এইটো যিমান এৰিয়া এনেকৈ আছে ইয়াত মই পূৰা বহাই নিম বুলি ভাবিছোঁ মই এতিয়া প্ৰথমতে ভাবিছোঁ মই হাজাৰকৈ মাহে বিক্ৰী কৰিব পৰাটো মই প্ৰথমতে সেইটো ভাবি আছোঁ টাৰ্গেটৰ টাৰ্গেট প্ৰতিমানে মোৰ তিনি হাজাৰৰ পোৱালি ৰাখিব পৰা মোৰ কেপাচিটি মই ফাৰ্মখন বনাব বিচাৰিছোঁ এতিয়া তিনি হাজাৰ তিনি হাজাৰ হয় মই লাগিয়ে থাকোঁ এতিয়া মোৰ মা দেউতাও লাগি দিয়ে তাৰপিছত বাকী ওচৰৰ ল'ৰা এজন দুজনো সিহঁতেও লাগি মিলি অলপ যথেষ্ট হেল্প কৰি দিছে তাৰপিছত আৰু ল'ৰা এজন মই ৰাখি লৈছোঁ আৰু ল'ৰা এজন দৰমহাত ৰাখি লৈছোঁ তাৰপিছত সিও লাগি থাকে লোকেল মুৰ্গী আপোনাৰ পৰিৱেশটো ইয়াত আপোনাৰ বাহিৰৰ পৰা এটা মুৰ্গী সোমাইছে যিটো সোণালী মুৰ্গী বুলি কয় বাংলাদেশী মুৰ্গী সেই মুৰ্গীটো সোমাই যোৱাৰ কাৰণে মানুহক বেপাৰীবিলাকে আপোনাৰ লোকেল মুৰ্গী বুলি ক'লে সেই মুৰ্গীটো দি থাকে দি থকাৰ কাৰণে সেইটো মুৰ্গী আপোনাৰ দুশ বিছ টকা মানত আহি যায় গতিকে এই মুৰ্গীটো উঠাবৰ কাৰণে মানুহে আজিকালি অকণমান সংকোচ কৰিছে মানে বেপাৰীবিলাকে সিহঁতে সেইটো প্ৰফিটটো বেছি হয় সিহঁতৰ কাষ্টমাৰবিলাকৰ লছ হৈছে কাষ্টমাৰবিলাকে মানুহে গমেই পোৱা নাই যে মুৰ্গী দুবিধ আছে এইটো থলুৱা মুৰ্গীটো আৰু এইটো আপোনাৰ বাংলাদেশী মুৰ্গীটো সোণালী মুৰ্গী বুলি কয় লোকেল বুলি সেইটোকে খায় মানুহে সেইটো গম পোৱা নাই কাৰণে কিন্তু ৰেট একেটাই লয় প্ৰফিটটো বেপাৰী হৈছে এটা ৰেটত চাৰিশ বিছ টকা মানত ৰাইজে কিনি নিয়ে মানুহৰ লছ আছে

ষ্টাৰ্ট কৰক এশমান মুৰ্গী লৈ পেলাই ষ্টাৰ্ট কৰক নিজে উমনি দিয়ক মেচিন নহ'লেও কথা নাই মেচিন ঘৰতো আজিকালি বনাব পাৰি ঘৰত বনালেও বনাই ল'লে নহ'লে আপোনাৰ উমনি দি পেলাইও পাৰি আপোনাৰ উমনি দিলে এজনী মুৰ্গীৰ পৰা আপোনাৰ পোন্ধৰটা বিছটা পোন্ধৰটামান উমনি দিব পাৰি এজনী মুৰ্গী পোন্ধৰটাকৈ পোৱালি আপোনাৰ এমাহত ওলাই যাব তেনেধৰণে ষ্টাৰ্ট কৰিব আৰু ধন্যবাদ জনালোঁ আৰু আশা কৰিছোঁ যথেষ্ট লাভৱান হ'ব পাৰিবা আৰু যিহেতু লাহে লাহে বিকিবলৈ আৰম্ভ কৰিবা ইয়াৰ পৰা মুৰ্গী আৰু আশা কৰোঁ ক'ৰবাত কপোন পূৰণ হ'ব এখন ডাঙৰ লোকেল মুৰ্গীখন no, no, no.